আমি কাজিৰঙালৈ যাম নে নাযাম এইবাৰ আমি 15 দিন 16 দিন লগাম এখন ঠাইতে 2-3 দিন থাকিম ওইতৰা যাম নে আমি যাম নে এইয়া চাওক সব ভিডিও মই এইটো ফোনত বনাইছিলো এপল আইফোন 11 আৰু এইটোৰ অৱস্থা এতিয়া এইটো চাওক পিছফাল আগফাল আৰু মোবাইলটো পুৰা বেণ্ড হৈ গৈছে এইটো টি-শাৰ্টটো ললো এতিয়া আৰু যোৱা 2-3 বছৰে আপোনালোকে মোৰ যিমান মিলাক ভিডিও চাইছে সব ভিডিও মই এইটো ফোনত বনাইছিলো এপল আইফোন 11 আৰু এইটোৰ অৱস্থা এতিয়া এইটো চাওক পিছফাল আগফাল আৰু মোবাইলটো পুৰা বেণ্ড হৈ গৈছে লাষ্ট আপোনালোকে যেটো ভিডিও চালে পতঞ্জলিৰ ভিডিওটো সেই ভিডিওটোৰ ফুটেজখিনি এইটো আছিলে তেতিয়া মই ল্যাপটপত লগ হোৱা নাছিল এডিট কৰিব হোৱা নাছিল আৰু ইয়াক মই ফোন কৰিছো ভাই এনেকুৱা হ'ল ফোন বাৰু এটা নতুন লোৱা যাব কাৰণ এইটো ফোন ভাল কৰাতকৈ এটা নতুন লোৱাই ভাল কিন্তু মোক ফুটেজখিনি লাগে যেনেকৈ নহওক আৰু ৰাতি দোকান বন্ধ কৰি উঠি মোৰ ঘৰত গৈছে ঘৰত গৈ মোৰ ল্যাপটপৰ লগত কিবা কি কৰিছে নাজানো কিবা কানেক্ট কৰি মোৰ গোটেই শ্বটখিনি ল্যাপটপলৈ ৰিকভাৰ কৰাই দিছে আৰু সেই ভিডিওটো এডিট কৰি মই আপোনালোকলৈ আগবঢ়াইছো সকলোৱে চাই ভাল পাইছে এইটো ভাল লাগিল সেইকাৰণে ইয়াক এটা থেংক ইউ দিওঁ কাৰণ সেইদিনা মই মানে মাথাটো এনেকুৱা বেয়া হৈ আছে মোবাইলটো ভাঙাৰ কাৰণে ফুটেজখিনি লাগে ইয়াক একো ক'বও নহ'ল জাষ্ট আহি কামটো কৰি দি গুচি গ'ল ৰাতি আৰু ইয়াৰ এইবিলাক স্ক্ৰু ড্ৰাইভাৰ মোৰ তাত এৰিয়ে থৈ আহিছিলে মই আজি সেইকাৰণে দিব আহিছোঁ গতিকে থেংক ইউ আৰু কৰিব আৰু আমাৰ চিপ বাজাৰ বা দৰং অঞ্চলৰ দৰঙৰ যিকোনো মোবাইল এতিয়া চাওক আইফোনৰ ভাঙি যোৱা আইফোনৰ পৰা ফুটেজ ৰিকভাৰ কৰাই দিছে গতিকে যিকোনো মোবাইলৰ আহিলে ইয়াৰ দোকানত আহিলে হ'ল মোবাইলৰ প্ৰব্লেম হ'লে আৰু ইয়াৰ নাম্বাৰটো ডেছক্ৰিপশ্যনত আছে আৰু নেক্সট ভিডিওটো এতিয়া মই গাড়ীৰ পৰা কণ্টিনিউ কৰোঁ যিহেতু মোৰ আগৰ ফোনটোৰ এইটো অৱস্থা আপোনালোকে দেখিলে গতিকে এইটো ফোনততো আৰু ভিডিঅ' কৰাটো সম্ভৱ নহয় আপোনালোকে জানে কিমান কষ্ট কৰি পিনটোৱে মোক শ্বটকেইটা ৰিকভাৰ কৰাই দিছে সেইটো কাৰণে মই নতুন এটা আইফোন ল'লোঁ আকৌ কাৰণ আপোনালোকলৈতো ভিডিঅ' গৈয়ে থাকিব লাগিব এইটো আইফোন 14 Pro আৰু এতিয়াৰ পৰা আপোনালোকে 14 Proত কৰা ভিডিঅ'বিলাক দেখিবলৈ পাব আগলৈ আৰু নেক্সট আমাৰ বহুত ভাল ভিডিঅ' আহি আছে যেনে কাজিৰঙালৈ হাতী চাফাৰী আহি আছে লগতে ট্ৰাকৰ চাগে আৰু জাৰ্ণি আহিব আৰু কি কৰিব পাৰি কিন্তু মই ভাবিছোঁ যে প্ৰথম ভিডিঅ'টো এই ফোনটোৰে মই যেটো আজি কৰি আছো যেটো প্ৰথম ব্লগ হ'ব মোৰ সেইটো মই তৰাৰ লগত কৰোঁ জয়তৰা আপোনালোকে জানে জয়তৰাৰ ওচৰত আজি যাম এতিয়া আৰু জয়তৰাৰ ওচৰত গৈ এই নতুন ফোনটোৰে প্ৰথমটো ভিডিঅ' মই জয়তৰাৰ লগত বনাম আৰু সেইকাৰণে এতিয়া গৈ আছো কিন্তু তাৰ আগতে মোৰ এটা কাম আছে এই গাড়ী চাবিৰ এই বেটাৰীটো শেষ হৈছে মাজে মাজে কি আউট দেখাই দিয়ে কাৰণ এমাহমান মই গাড়ীও চলোৱা নাছিলোঁ আজি বহুত দিনৰ পিছত আহি গাড়ীখন চৌতে সেইদিনা ছাৰ্ভিচিং কৰা সময়তে সেইদিনা বেটাৰীটো নাছিলে আৰু এতিয়া গৈ আমাৰ ইয়াতে মঙলদৈৰ ওচৰতে পুনিয়া বুলি কয় তাত গোটেই গাড়ীৰ কাৰণে গাড়ী কাম চব হয় তাত মই বেটাৰীটো লগাম এতিয়া গৈ সদ্যহতে বেটাৰীটো লগাই লওঁ ৰিমোটৰ বেটাৰী হ'ল কিন্তু এটা কাম মোৰ আকৌ মনত পৰি গ'ল এতিয়া মই টাউনলৈ যাব লাগিব তৰা কিন্তু এইখিনিতে আছিলে ওচৰতে পুনিয়াৰ ওচৰতে আছিলে কিন্তু টাউনত কিয় যাব লাগিব কালি যেতিয়া মই ফোনটো ল'বলৈ গৈছিলোঁ তেতিয়া মোৰ মানে ওচৰতে দোকান এখনত মোৰ টি-শাৰ্ট এটা বিৰাট ভাল লাগিছিলে তেতিয়া মই গৈছিলোঁ খালি অকস্মাত ফোনটো ইমান দামী ফোন গতিকে পইচা শ্বৰ্ট হৈ যাব পাৰে মই ফোনটো লৈ পেলাই টি-শাৰ্টটো লৈ যাম বুলি কৈছিলোঁ যদি পইচা বাচে কিন্তু মই ঘূৰি আহোঁতে মানে ফোনত এইবিলাকত লাগি থাকোঁতে পাহৰি গ'লোঁ আৰু এতিয়া মোৰ ঘপকৈ মনত পৰিলে যে মোৰ টি-শাৰ্টটো ইমান পচন্দ হৈছিলে সেইকাৰণে এতিয়া মই দোকানীজনক ফোন কৰিছোঁ সেইটো চেল হৈছে নেকি নাই ঠিক আছে এতিয়া কাকো চেল নকৰিব মই গৈ আছোঁ এইটো লওঁ গতিকে এতিয়া মই টাউনত গৈ টি-শাৰ্টটো লওঁ আৰু টি-শাৰ্টটো লৈহে মই তৰাৰ ওচৰলৈ আহিম এইটোৱে টি-শাৰ্ট মই কালি চাই থৈ যোৱাটো মোৰ বিৰাট ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে মোক জনাব কমেণ্টত এতিয়া মই এইটো খালি এইটোতকৈ এটা ডাঙৰ চাইজ লাগিলে মানে হাতটো অলপ সৰু এখন ছুপাৰ মাৰ্কেটৰ দেৱৰ্ষী এখন লঞ্চৰ দিনা মই আহিছিলোঁ আৰু জুবিনদাৰ ঘৰত গৈছিলোঁ আমি কুশলদা মই মানে ইয়াৰ যিজন অ'নাৰ আমি জুবিনদাক মাতিব গৈছিলোঁ আৰু জুবিনদাই আহি লঞ্চ কৰি থৈ গৈছিলে এই দোকানখন এইবিলাকত উঠা সেইদিনাৰ ফটো আছে মই স্ক্ৰীণত লগাই দিছোঁ আপোনালোকে চাওক আৰু সেইকাৰণে এই টি-শাৰ্টটোত কিহৰ কাৰণে নাজানো আজিলৈ মোৰ কোনো কাপোৰ এনেকৈ ভাল লগা নাই একদম বিৰাট মন গ'ল সেইকাৰণে কালি পাহৰি আকৌ আজি নিব আহিছোঁ এইটো টি-শাৰ্টটো পিন্ধি ল'লেও কেনেকুৱা লাগিছে কওক আপোনালোকে আৰু এতিয়া মই যাওঁ তৰাৰ ওচৰত এইটো পেক কৰি দিয়ক আৰু এতিয়া যাওঁ তৰাৰ ওচৰত টি-শাৰ্ট ল'লোঁ আৰু তৰাৰ ওচৰত গৈ আপোনালোকক দেখুৱাম আজি জয়তৰাক কাৰণ মই কৈছোঁৱে এই ফোনটোত মই ফাৰ্ষ্ট ভিডিঅ'টো তৰাৰ লগত কৰিম
বয়সত আহি আমি তৰাৰ ওচৰ পালোঁ। এইটো তৰা মই কৈছিলোঁ আপোনালোকক, এই যিটো ফোন লৈছোঁ সেইটো ফোনত মই প্ৰথম ভিডিঅ'টো তৰাৰ লগতে কৰিম ন তৰা। দে নমস্কাৰ দে, উঠাই কি ক'ম? এইয়া উঠাইছে চাওক। মম আজি ইমান দিনৰ মূৰত লগ পাইছোঁ মম। আমি আৰু নতুন নতুন ভিডিঅ' কৰিম। আমি কাজিৰঙালৈ যাম খোজকাঢ়ি, হয়নে নহয়? এইয়া মমে নমস্কাৰ দিছে যেতিয়া এইবাৰ আমাৰ কাজিৰঙালৈ হাতী চাফাৰী হ'ব। এই ফোনটোতে গোটেই ভিডিঅ'বিলাক মই শ্বুট কৰিম, সেইকাৰণে আজি আৰম্ভণিটো তৰাৰ ওচৰত কৰি লৈছোঁ। আমি কাজিৰঙালৈ যাম নে নাযাম? যাম। আপোনালোকে শুনিলে তৰাই ক'লে যে আমি কাজিৰঙালৈ যাম। এইবাৰ আমি খোজকাঢ়ি আমি মঙলদৈৰ পৰা কাজিৰঙালৈ আকৌ এলিফেণ্ট চাফাৰী কৰিম। আৰু আগৰ কেইবাৰ আপোনালোকে দেখিছিল 8 দিন 10 দিনৰ ভিডিঅ'। এইবাৰ আমি 15 দিন 16 দিন লগাম। এখন ঠাইতে 2-3 দিন থাকিম। তেনেকৈ আমি যাম, গোটেই গাঁৱে গাঁৱে কেম্প কৰিম, আমি তম্বু চম্বু বনাই ল'ম, তেনেকৈ থাকিম। তৰা থাকিব, লগত কাঞ্চন থাকিব, আৰু খুব সম্ভৱ লক্ষীও থাকিব পাৰে। লক্ষী থাকিলে 3জনী হ'ব হাতী, আৰু তৰা আৰু কাঞ্চন থাকিলে 2জনী হ'ব। তৰা যামনে? আমি যামনে? এইয়া চাওক, তৰাই কৈছে যাম, গতিকে যাম। আজি সেইকাৰণে তৰাক লগ কৰিলোঁ। এই কৈয়ে আছে তৰাই, আজি সেইকাৰণে তৰাক লগ কৰিলোঁ। নেক্সট আমাৰ বেছি দিন নাই আৰু, আপোনালোকে 10-15 দিন পিছৰ পৰা পাবলৈ আৰম্ভ কৰিবই কাজিৰঙা জাৰ্ণি ভিডিঅ'। জয়তৰাৰ ওচৰৰ পৰা মই আহিলোঁ এতিয়া আকৌ ঘৰলৈ, আৰু আপোনালোকৰ ওচৰত ভিডিঅ'টো শেষ কৰিবলৈ ওলাইছোঁ। আৰু তৰাই আপোনালোকে আগৰ ক্লিপত দেখিলে তৰায়ো সন্মতি দিছে এইবাৰ কাজিৰঙালৈ পুৰা খোজকাঢ়ি হাতী চাফাৰী হ'ব। মানে তৰা খোজকাঢ়ি যাব, ময়ো কাষত খোজকাঢ়ি যাম। এনেকৈ ভিডিঅ' বনাই আমি 7-8 দিন 9 দিন 10 দিন আমি গৈ থাকিম কাজিৰঙালৈ। ৰাস্তাত আপোনালোক সকলোকে লগ পাম। আজি ভিডিঅ'টো ইমানেই আছিলে, এটা নৰ্মেল ব্লগ। খালি মই তৰাৰ ওচৰলৈ গৈছিলোঁ। প্ৰথম ভিডিঅ'টো মই এই ফোনটোত তৰাৰ লগত কৰিব বিচাৰিছিলোঁ, সেইকাৰণে গ'লোঁ। এই ভিডিঅ'টো ইমানতে এৰিছোঁ। বাই বাই। আৰু কেনেকুৱা পালে ভিডিঅ'টো জনাব, আৰু ইনষ্টাগ্ৰামত জইন কৰিব @IamZeemi, মোৰ ইউজাৰ নেম। বাই বাই।